চব গিফ্টে এইটো কি কৰিম এইটো সেই বস্তুখিনিতো দেখাতে আহক বুজালা কিবা এটা কৰিম আপোনাৰ মই কিবা কোৱা দেখিছে নেকি এতিয়ালৈকে আপুনি মহুৰা মাজত ফচিছে তাক আপুনি সেইটো কাৰণে কনভিন্স কৰক মই কোৱাই দিম আৰু এই কথাবোৰ যদি কোনোবাই গম পায় বিজয়কান্ত যদি কয় যে এনেকুৱা বিচাৰিছে এনেকুৱা বুলি গম পায় তেতিয়া গম পাব আৰু আজিকালি মানুহবোৰ আদৰ্শ নীতি এথিক্স কোনো নাই কোনো চলিবও নোৱাৰে মানে চব বেয়া হৈ গৈছো চ' মই সাৱধান হৈ গৈছো আৰু মোক কথা কথা পতাই দিছে ইমান চিন্তা কৰি থাকে মানুহে মই ইউনিফৰ্ম পিন্ধিলেহে পুলিচ চিন্তা মানে বেলেগ পুলিচ হ'লে আমি মানুহ এনেকৈ গম পাইছে নাই ভনীয়েকৰ কণ্ডিশ্যনটো হেৰি ন সেইকাৰণে অলপমান তাৰ ই ভয় কষ্ট কষ্ট চষ্ট কৰা মানুহ যেন লাগিছে মানুহ দেখিছে অঁ এতিয়া এখেতৰ স্কিনটো বা আপোনাৰ স্কিনটো ডিফাৰেঞ্চ হৈছে আপুনি কোন চনত মেট্ৰিক জন্ম কোন চনত আপুনি মোক এবছৰমান ডাঙৰ হ'ব নে লগৰ হ'ব আপোনাৰ জন্ম চন কোনটো মোৰ 84 সোতৰ দিছে আমি হেৰি 83 ধৰক কাবাক বালিয়ে এক গাড়ী লাগিল এই কাবাৰ লগত আনি পেলাই তাৰ পৰা 1000 টকা এটা পালে চলি চব থাকিব লাগিব ন কথাটো সেইটো কৰি কৰি কাম কৰি কৰি গতিকে আৰু মজবুত আছে বাৰু জনজাতি মানুহৰ নিচিনাই নহয় আপোনাৰ তাত যাব আপোনাক সেইটোৰ লগত লিংক নহয় নহয়
কথা আছে এটা আপনি মোক বাইন্ডিং কৰি থানে আছে পয়সা দিয়া মানে ও দা মই কনি কথাখিনি পাতাই পিছত ঠিক আছে হেতু কথা দিও কৈ আছে হেতু হিৰ পার্ট ইন নিজে একটা নিম লৈ ধৰব তাপনি লগত কথাখিনি জানিব আমি তামুলি তো আহিব না পয়সা তো হ'ব আপনি কালে দিলে হ'ব কালে আছে না কালে হ'ব আপোনাৰ মই কিবা এটা কৈ দিম যে পয়সা ভালহে পাবলৈ আপুনি পুলিচে পয়সা বিচৰা নাই আমি দিওঁ হয় নহয় পুলিচে পয়সাই বিচৰা নাই আপোনাক তিনি দিন ধৰি সেইটোৱেইতো হয় সেইটো মনত ৰাখিব এতিয়া নালাগে আপুনি কাইলৈ আহিব মুখত শুকাই দিব বেয়া লাগে মই ইউনিফৰ্ম পিন্ধিলে পুলিচ আমিওতো একে বয়সৰে ন আপুনি 83 মই 84 একে একে একেলগৰে আপুনি কষ্ট কৰিছে কাৰণে মানুহ এতিয়া এইবোৰ শুকাই মেলি চিন্তা হৈ গৈছে আপোনাৰ আপুনি চিন্তা নকৰিব তেওঁৰ লগত আছে এতিয়া আপোনাৰ এটামান বছৰ থাকিবও পাৰে শৈলেন কলিতা বুলি আমাৰ তাতে যে এটা আছে চাৰ্চিটেড হৈছে নে কোনে সুশীল তামুলি টেষ্টত নাই নহয় চাৰ্চিটেড নামে আহা নাই কেনেকে আহিল তামুলি নাম নাহিল নহয় আৰু অংকটো বেলেগ হৈ গ'ল ন তাত আপুনি যাব পুলিচে য'ত খালে